হেল্ল' ফ্ৰেণ্ডছ, মাই নেম ইজ প্ৰশান্ত, ৱেলকাম ইউ টু প্ৰশান্ত টিউটৰিয়েল। ফ্ৰেণ্ডছ, আজিৰ এই ভিডিঅ'টো মই 50ৰ অধিক অসমীয়া বাক্য ইংৰাজীলৈ ট্ৰেঞ্চলেট কৰি দেখুৱাম। যদি আপুনি ইংৰাজী ক'ব নোৱাৰে, লিখিব নোৱাৰে আৰু পঢ়িব নোৱাৰে আৰু আপুনি মোৰ চেনেলত আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' লৈ আহি থাকিম আৰু যেতিয়া মই এই ভিডিঅ'বিলাক আপলোড কৰিম তেতিয়া সেই ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপুনি প্ৰথমতে পাব আৰু মোৰ ভিডিঅ'বিলাক প্ৰথমতে চাব পাৰিব। তো বলক এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম ট্ৰেঞ্চলেশ্যনটো হৈছে, আপুনি মোক ষ্টেচনলৈ যোৱা ৰাস্তাটো ক'ব পাৰিবনে? এক্সকিউজ মি, কুড ইউ টেল মি দ্য ৱে টু দ্য ষ্টেচন? আপুনি এক্সকিউজ মি সেইকাৰণে ক'ব প্ৰথমতে, কাৰণ সেই মানুহজন এজন ষ্ট্ৰেঞ্জাৰ হয়, অচিনাকি ব্যক্তি, আৰু অচিনাকি ব্যক্তিক ষ্ট্ৰেঞ্জাৰ বুলি কোৱা হয়। যেতিয়া আপুনি অচিনাকি ব্যক্তি এজনৰ আকৰ্ষণ আপোনাৰ ফালে কৰিব বিচাৰিব তেতিয়া এক্সকিউজ মি কৈ ল'ব। তো বোলা নেক্সটলৈ আগবাৰোঁ। নেক্সট হৈছে, কৰোণা ভাইৰাছ গোটেই বিশ্বত বিয়পি পৰিছে। এইটো যদি আপুনি ইংৰাজীত ক'ব লাগে তেনেহ'লে হ'ব, কৰোণা ভাইৰাছ হেজ স্প্ৰেডেড অল অভাৰ ইন দ্য ৱৰ্ল্ড। নেক্সট হৈছে, কৰোণা ভাইৰাছ এটা মহামাৰী। কৰোণা ভাইৰাছ ইজ এ পেণ্ডেমিক। পেণ্ডেমিক তেতিয়া কোৱা হয় যেতিয়া কিবা এটা বেমাৰ বা কিবা এটা মহামাৰী গোটেই বিশ্বত বিয়পি পৰে। নেক্সট হৈছে, আতংকিত নহ'বা, ডণ্ট বি পেনিক। ইয়াত পেনিক মানে হৈছে আতংকিত। নেক্সট হৈছে, যদি মই এজন মন্ত্ৰী হ'লোহেঁতেন, ইফ আই ৱেৰ এ মিনিষ্টাৰ। নেক্সটটো হৈছে, তুমি কিয় তেনেকৈ ভাবা, হোৱাই ডু ইউ থিংক ছ'? নেক্সটটো হৈছে, তুমি কিয় কান্দি আছা, হোৱাই আৰ ইউ উইপিং? আপুনি উইপিঙৰ জেগাত ক্ৰাইঙো দিব পাৰে, হোৱাই আৰ ইউ ক্ৰাইং? নেক্সটটো হৈছে, আজি বৰ গৰম নহয়নে? এইটো আপুনি যদি ইংৰাজীত ক'ব লাগে এনেকৈ ক'ব, ইট ইজ ভেৰি ৱাৰ্ম টুডে, ইজ নট ইট? নেক্সটটো হৈছে, হি কামটো কিয় এৰিলে, হোৱাই ডিড হি কুইট দ্য জব? নেক্সটটো হৈছে, ভাৰতবৰ্ষৰ প্ৰথমজন প্ৰধানমন্ত্ৰী কোন আছিলে? এইটো যদি আপুনি ইংৰাজীত সুধিব লাগে কাৰোবাক তেনেহ'লে ক'ব যে, হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া? নেক্সটটো হৈছে, মই নাজানো এইটো কি হয়, আই ডোণ্ট ন' হোৱাট ইট ইজ? নেক্সটটো হৈছে, হি ক'ত গৈছে? যদি আপুনি এইটো কাৰোবাক সুধিব লাগে তেনেহ'লে ক'ব যে, হুৱেৰ ডিড হি গ'? নেক্সটটো হৈছে, অসম ভাৰতবৰ্ষৰ উত্তৰ পূবত অৱস্থিত। এইটো যদি আপুনি ইংৰাজীত ক'ব লাগে তেনেহ'লে হ'ব, আসাম ইজ লোকেটেড ইন দ্য নৰ্থ ইষ্ট অফ ইণ্ডিয়া। নেক্সট হৈছে, অসম এখন ধুনীয়া প্ৰদেশ। এইটো আপুনি ইংৰাজীত ক'বলৈ হ'লে, আসাম ইজ এ বিউটিফুল প্ৰভিন্স। ইয়াত প্ৰভিন্স মানে হৈছে প্ৰদেশ। নেক্সট হৈছে, হিমালয় ভাৰতবৰ্ষৰ উত্তৰত অৱস্থিত। দ্য হিমালয় ইজ লোকেটেড অন দ্য নৰ্থ অফ ইণ্ডিয়া। আপুনি যদি মন কৰে তেনেহ'লে দেখা পাব যে অসমৰ ক্ষেত্ৰত ইন হয় আৰু হিমালয়ৰ ক্ষেত্ৰত অন হয়, কাৰণ যেতিয়া দেশৰ ভিতৰত থাকে মানে সীমাৰ ভিতৰত থাকে তেতিয়া ইন হয় আৰু যেতিয়া সীমাত থাকে তেতিয়া অন হয়, কাৰণ হিমালয় পৰ্বতটো আমাৰ ভাৰতবৰ্ষত সীমাত অৱস্থিত। নেক্সটটো হৈছে, তুমি কিয় ভিতৰত নাহা, হোৱাই ডোণ্ট ইউ কাম ইন? ইয়াত যদি ডোণ্ট হৈছে, ডোণ্টৰ অৰ্থ হৈছে ডোনট, হোৱাই ডোনট ইউ কাম ইন? নেক্সট হৈছে, খং নকৰিবা। এইটো যদি আপুনি ইংৰাজীত ক'ব লাগে তেনেহ'লে কেনেকৈ ক'ব, ডোণ্ট গেট এংৰি? নেক্সট হৈছে, সি চাইকেল চলাব জানে। যদি আপুনি এইটো ইংৰাজীত ক'ব লাগে তেনেহ'লে হ'ব, হি ন'জ হাউ টু ৰাইড এ বাইচাইকেল, কাৰণ ইয়াত ন'ৰ লগত এটা এছ হৈছে, কাৰণ সি হৈছে থাৰ্ড পাৰ্চন। নেক্সট হৈছে, তুমি জানানে সি ক'ত গৈছে, ডু ইউ ন' হুৱেৰ হি ৱেণ্ট? ইয়াতে হুৱেৰ হি ৱেণ্ট কিন্তু একচুৱেলি প্ৰশ্ন নহয়, ইয়াত প্ৰশ্নটো হৈছে ডু ইউ ন', তুমি জানানে, সেইকাৰণে প্ৰশ্নবোধক চিন হ'ব। আমি ক'ত লগ কৰিম, ধৰি লওক আপুনি কাৰোবাক ক'ব লাগে যে আমি ক'ত লগ কৰিম আৰু সেইটো আপুনি ইংৰাজীত ক'ব তেনেহ'লে হ'ব, হুৱেৰ উইল উই মিট? ভাৰতবৰ্ষ এখন উন্নয়নশীল দেশ, ইণ্ডিয়া ইজ এ ডেভেলপিং কাণ্ট্ৰি। নেক্সট হৈছে, সাধাৰণতে মই জানো ঘটনাটো কি? ইয়াত যি সাধাৰণ কৈছে, এই সাধাৰণৰ জগত আপুনি স্বাভাৱিকতে ক'লেও হ'ব, একচুৱেলি আই ন' হোৱাট ইজ দ্য মেটাৰ। আমি বহু সময়তে একচুৱেলি কওঁ, কিন্তু একচুৱেলি যি আমি কৈ থাকোঁ তাৰ মিনিং আমি নাজানো। এই একচুৱেলিৰ মিনিং হৈছে স্বাভাৱিকতে বা সাধাৰণতে। নেক্সটটো হৈছে, আপুনি মোক বজাৰলৈ যোৱা ৰাস্তাটো ক'ব পাৰিবনে? এক্সকিউজ মি, কুড ইউ টেল মি দ্য ৱে টু মাৰ্কেট? নেক্সটটো হৈছে, মোৰ দেৰি হৈ আছে, মোক যাবলৈ দিয়া, আই এম গেটিং লেট, লেট মি গ'। নেক্সট, মোৰ বহুত কাম কৰিবলগীয়া আছে, আই হেভ লটছ অফ ৱৰ্ক টু ডু। নেক্সটটো হৈছে, যেতিয়া কোনোবা এজন মানুহক আপুনি লগ পায়, আপোনাৰ চিনাকি ব্যক্তি, আৰু তেওঁ ক'ৰবাৰ পৰা আহি থাকে তেতিয়া আপুনি সোধে, আপুনি ক'ৰ পৰা আহি আছে? সেইটো ইংৰাজীত হ'ব, হুৱেৰ আৰ ইউ কামিং ফ্ৰম? নেক্সটটো হ'ব, যেতিয়া আপুনি ট্ৰেইনত যায় বা বাছত যায় আৰু অচিনাকি এজন ব্যক্তিৰ ওচৰত বহিব বিচাৰে তেতিয়া আপুনি এনেকৈ কয়, ক্ষমা কৰিব, মই আপোনাৰ ওচৰত বহিব পাৰোঁনে? আৰু এইটোত ইংৰাজীত এনেকৈ ক'ব,
এক্সকিউজ মি, কেন আই সিট হেয়ার প্লিজ। নেক্সট হৈছে যদি কোনোবা এজন মানুহে কিবা এটা বস্তু বিচাৰি থাকে, আপোনাৰ ঘৰত যদি কোনোবাই কিবা এটা বস্তু বিচাৰি থাকে আৰু আপুনি ক'ব লাগে আপুনি কি বিচাৰি আছে, এইটো ইংৰাজীত এনেকৈ ক'ব, হোৱাট আৰ ইউ লুকিং ফৰ। আমি জানো যে লুক মানে হৈছে চোৱা, কিন্তু লুক মানে বিচাৰোঁ। আপুনি ইয়াত এইটো ক'ব পাৰে, হোৱাট আৰ ইউ চাৰ্চিং ফৰ। নেক্সটটো হৈছে, ছাপ'জ আপুনি এজন বন্ধুৰ লগত গৈ আছে আৰু সেই বন্ধুজনক ক'ব লাগে যে তুমি এইফালে আহা, এইটোত ইংৰাজীত কেনেকৈ ক'ব যে তুমি এইফালে আহা, এইটো হ'ব কাম দিছ ৱে। নেক্সটটো হৈছে, ৰতন তুমি কি কাম কৰা, হোৱাট ডু ইউ ডু ৰতন। নেক্সটটো হৈছে, তুমি তেওঁক চিনি পোৱানে, ডু ইউ ন' হিম। নেক্সটটো হৈছে, ধৰি লওক আপোনাৰ দেউতা বা আপোনাৰ দাদা বা আপোনাৰ মা অফিচলৈ যোৱা নাই আৰু আপুনি কৈছে যে আজি বন্ধ নেকি, সেইটো ইংৰাজীত কেনেকৈ ক'ব, ইজ ইট হলিডে টুডে। নেক্সটটো হৈছে, ধৰি লওক আপোনাৰ বন্ধুক ক'ব লাগে তুমি এটা কাম কৰিবা আৰু সেইটো ইংৰাজীত ক'ব লাগে, এইটো কেনেকৈ ক'ব, উইল ইউ ডু এ থিং। নেক্সট হৈছে, ধৰি লওক আপুনি কাৰোবাক কিবা এটা কৈ আছে আৰু লাষ্টত আপুনি কৈছে বুজি পাইছেনে, এইটো আপুনি ইংৰাজীত কেনেকৈ ক'ব, যদি আপুনি এটা শব্দতে ক'ব লাগে তেনেহ'লে এইটো হ'ব আণ্ডাৰষ্টুড, আৰু যদি অলপ লংকৈ ক'ব লাগে বা বেলেগকৈ ক'ব লাগে তেনেহ'লে হ'ব ডিড ইউ আণ্ডাৰষ্টেণ্ড। নেক্সটটো হৈছে, ধৰি লওক আপুনি বাছত যাই আছে বা গাড়ীত যাই আছে আৰু আপোনাৰ লগত ঘড়ী মোবাইল নাই, মোবাইল আছে কিন্তু মোবাইলৰ টাইমটো ঠিক নাই, আপুনি বেলেগক সুধিব লাগে টাইম কিমান হৈছে, তেতিয়া সেইটো ইংৰাজীত ক'ব হোৱাট ইজ দ্য টাইম। নেক্সটটো হৈছে, ধৰি লওক আপুনি এটা ৰেষ্টুৰেণ্টত পিজ্জা খাই আছে আৰু আপোনাৰ বন্ধুৱে ফোন কৰিছে আৰু কৈছে ইংৰাজীত হোৱাট আৰ ইউ ডুইং, তুমি কি কৰি আছা, তেতিয়া তুমি ক'ব লাগিব যে মই পিজ্জা খাই আছোঁ আৰু সেইটো ক'ব ইংৰাজীত আই এম হেভিং পিজ্জা। আই এম হেভিং পিজ্জা বুলি ক'লেও হ'ব, আই এম টেকিং পিজ্জা বুলি ক'লেও হ'ব আৰু আই এম ইটিং পিজ্জা, এই তিনিটাৰ ভিতৰত যিকোনো এটা ক'লেই হ'ল। নেক্সটটো হৈছে, মই অফিচলৈ ওলাই আছোঁ, আই এম লিভিং ফৰ অফিচ। নেক্সট হৈছে, মই এটা ভিডিঅ' বনাই আছোঁ, সেইটো হ'ব আই এম মেকিং এ ভিডিঅ'। নেক্সটটো হৈছে, ধৰি লওক আপোনাক আপোনাৰ বছে ফোন কৰিলে, মানে আপোনাৰ ছিনিয়ৰজনে ফোন কৰিলে আৰু সুধিলে হুৱেৰ আৰ ইউ, আপুনি ক'ত আছে, ধৰি লওক আপুনি অফিচত নাই, সেইটো ক'ব লাগে যে মই অফিচত নাই আৰু সেইটো ইংৰাজীত ক'ব লাগে আই এম নট এট অফিচ, বা এইটো ক'লে হ'ব আই এম নট এট ৱৰ্ক। নেক্সটটো হৈছে, য'তে ত'তে থু নেপেলাবা, ডোণ্ট স্পিড হেয়াৰ এণ্ড দেয়াৰ, হেয়াৰ এণ্ড দেয়াৰ মানে হৈছে য'তে ত'তে। নেক্সটটো হৈছে, ধৰি লওক আপোনাৰ কোনোবা এজন বন্ধুৰ চৰ্দি হৈ আছে আৰু আপুনি সেইটো ইংৰাজীত ক'ব লাগে, সেইটো হ'ব হিজ নোজ ইজ ৰানিং। নেক্সটটো হৈছে, ধৰি লওক আপুনি আপোনাৰ বন্ধুক ক'ব লাগে যে মমবাতিটো নুমাই দিয়া, সেইটো আপুনি ইংৰাজীত কেনেকৈ ক'ব, ব্লো ডাউন দ্য কেণ্ডেল, আৰু আপুনি এইটোও ক'ব পাৰে যে চাকিটো নুমাই দিয়া, ব্লো ডাউন দ্য লেম্প। নেক্সটটো হৈছে, আমি বহু সময়ত আমাৰ বন্ধুক বা আমাৰ লগৰীয়াক কওঁ তোমাৰ অভ্যাসবোৰ সলনি কৰা, তোমাৰ অভ্যাসবোৰ সলনি কৰা, এইটো ইংৰাজীত কেনেকৈ ক'ব, মেণ্ড ইউৰ ৱেজ। নেক্সটটো হৈছে, তুমি সম্পূৰ্ণ খেলটো বেয়া কৰি দিছা, ইউ স্পইল্ড দ্য হোল গেম। নেক্সটটো হৈছে, মই টেপৰ পৰা পানী পৰা শব্দ শুনিছিলোঁ, আই হিয়াৰ্ড দ্য ট্ৰিকল অফ ৱাটাৰ ফ্ৰম দ্য টেপ। নেক্সটটো হৈছে, মই কাৰ লগত কি ভুল কৰিলোঁ, হোৱাট ৰং হেভ আই ডান টু এনি ওৱান। নেক্সটটো হৈছে, জিদ নকৰিবা, এইটোৰ ইংৰাজী কি হ'ব, ডোণ্ট বি ষ্টাবৰ্ণ, ইয়াত যদি দেখা যায় ডোণ্ট মানে হৈছে ডোনট। নেক্সটটো হৈছে, মোৰ লগত নালাগিবা, যেতিয়া কাৰোবাৰ লগত কিবা কাজিয়া হৈ যায় তেতিয়া আমি বহুতবাৰ কওঁ যে মোৰ লগত নালাগিবা, এইটো আপুনি ইংৰাজীত কেনেকৈ ক'ব, ডোণ্ট মেছ উইথ মি। নেক্সটটো হৈছে, ৰুটিকেইটা বেলা, ৰোল দ্য চাপাতিছ, ইয়াত চাপাতি মানে হৈছে ৰুটি। নেক্সটটো হৈছে, ৰুটি কেনেকৈ বনায়, হাউ টু ৰোল দ্য চাপাতিছ। নেক্সটটো হৈছে, আটা গুলি লোৱা, নিট দ্য ফ্ল'ৰ, ইয়াত গুলি লোৱা মানে হৈছে নিট আৰু ফ্ল'ৰ মানে হৈছে আটা। নেক্সটটো হৈছে, জোতা পিন্ধি লোৱা, পুট অন দ্য শ্বুজ। নেক্সটটো হৈছে, জোতা খুলি লোৱা, টেক অফ দ্য শ্বুজ, ইয়াৰ টেক অফ মানে হৈছে খোলা। নেক্সটটো হৈছে, আন্ধাৰ হৈ আছে, ইটছ গেটিং ডাৰ্ক, ইয়াত ইটছ যি হৈছে এইটো হৈছে ইট ইজ গেটিং ডাৰ্ক, আপুনি এনেকৈও ক'ব পাৰে ইট ইজ বিকামিং ডাৰ্ক। নেক্সটটো হৈছে, এন্ধাৰ হৈ গ'ল, ইট হেজ গট ডাৰ্ক, বা আপুনি এইটোও ক'ব পাৰে ইট হেজ বিকাম ডাৰ্ক। নেক্সটটো হৈছে, মই নাজানো কেকটো কোনে বনাইছে, আই ডোণ্ট ন' হু মেড দ্য কেক। নেক্সটটো হৈছে, তোমাৰ মতামত কি, কোনে খেল জিকিব, হোৱাট ইজ ইউৰ অপিনিয়ন, হু উইল উইন দ্য গেম। নেক্সটটো হৈছে, এই বিষয়ে তোমাৰ মতামত কি, হোৱাটছ ইউৰ অপিনিয়ন ইন দিছ মেটাৰ,
ইয়াত যে হোৱাটছ হৈছে, হোৱাটছৰ মিনিং হৈছে হোৱাট ইজ। আপুনি এইটো এনেকৈও ক'ব পাৰে, হোৱাট ইজ ইউৰ অপিনিয়ন ইন দিছ মেটাৰ। নেক্সটটো হৈছে মোৰ কাপোৰ নাটানিবা। যেতিয়া সৰু ল'ৰা ছোৱালী বা কোনোবা এজনে আপোনাৰ কাপোৰ টানি থাকে, তেতিয়া আপুনি কয় যে মোৰ কাপোৰ নাটানিবা। এইটো আপুনি ইংৰাজীত কেনেকৈ ক'ব? ডোণ্ট ফুল মাই ক্লথ। নেক্সটটো হৈছে ক'ৰবাত কিবা নহয় কিবা ভুল আছে, ছামথিং ইজ ৰং ছামৱেৰ। নেক্সটটো হৈছে পানী কুহুমীয়া গৰম হৈছে, দ্য ৱাটাৰ হেজ টাৰ্ণ্ড লুক ৱাৰ্ম। ইয়াত লুক ৱাৰ্ম মানে হৈছে কুহুমীয়া গৰম বা সামান্য গৰম। নেক্সটটো হৈছে আপুনি মোৰ সাক্ষী, ইউ আৰ মাই উইটনেছ। নেক্সটটো হৈছে সি কিমানবাৰ আৰু ক'ত ক'ত যায়। এইটো যদি আপুনি ইংৰাজীত ক'ব লাগে, তেনেহ'লে ক'ব যে হুৱেৰ অল ডাজ হি গ' এণ্ড হাউ অফটেন। ইয়াত হুৱেৰ অল মানে হৈছে ক'ত ক'ত আৰু হাউ অফটেন মানে হৈছে কিমানবাৰ। নেক্সটটো হৈছে মানৱতা বুলিও কিবা আছে, ছামথিং ইজ কল্ড হিউমেনিটি টু। নেক্সটটো হৈছে যেতিয়া আমি কোনোবা এজন বন্ধুক কওঁ তেওঁৰ ওপৰত বিশ্বাস নকৰিবা, এইটো আপুনি ইংৰাজীত কেনেকৈ ক'ব? যে তেওঁৰ ওপৰত বিশ্বাস নকৰিবা, ডোণ্ট বিলিভ অন হিম। বন্ধুসকল, আজিৰ কাৰণে ইমানেই, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বিচাৰে আৰু, তেওঁলোকে কমেণ্টত কৈ দিব, আৰু কেনেকুৱা ধৰণৰ ইংলিছ শিকোৱা আৰু ভিডিঅ' বনাব লাগে সেইটো আপোনালোকে কমেণ্টত কৈ দিব। আজিৰ কাৰণে বাই বাই।